নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ ইউটিউব চেনেল জ্ঞান অভিজ্ঞলৈ আৰু অসমৰ কৃষি বিভাগৰ যি প্ৰশ্নোত্তৰসমূহ আমি আলোচনা কৰি আছিলোঁ সাধাৰণ বিজ্ঞান আৰু সাধাৰণ জ্ঞানৰ এশ এশটা আমি দুশটা ট'টেল প্ৰশ্ন আলোচনা কৰিছোঁ খণ্ড হিচাপত আমাৰ চেনেলত আপলোড কৰা আছে আপোনালোকে গৈ যদি কোনোবাই চোৱা নাই চাব পাৰিব আৰু আজি আমি আলোচনা কৰিম জেনেৰেল মেথছ সাধাৰণ গণিতৰ প্ৰশ্নসমূহ আমি আলোচনা কৰিম আৰু এইকেইটা প্ৰশ্ন আপোনাৰ অকল এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট বুলি নহয় আপোনাৰ যিকোনো অসমৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে আপোনালোকে চাব পাৰিব এনেকুৱা প্ৰশ্নবোৰ আহি থাকে তেতিয়াহ'লে বলক ভিডিঅ'টোলৈ আগবাঢ়োঁ আৰু আজি আমি ইয়াতে চিম্পুল ইণ্টাৰেষ্টৰ ওপৰত আমি প্ৰশ্ন কেইটামান আলোচনা কৰিম আৰু এই চিম্পুল ইণ্টাৰেষ্টৰ ওপৰত প্ৰশ্নকেইটা আলোচনা কৰাৰ আগতে ইয়াৰে আমি বেছিক বস্তুখিনি জানি ল'ব লাগিব প্ৰধান বস্তুখিনি তো সেইখিনি মই কৈ দিছোঁ আপোনালোকে নোট কৰি ল'ব বহীত নোট কৰি ল'লে সুবিধা হ'ব গোটেইখিনি ইয়াৰে আপোনাৰ প্ৰথম যদি আমি চাব যাওঁ ইয়াতে প্ৰিন্সিপাল প্ৰিন্সিপাল যিটো আমি প্ৰথম কি কওঁ মূলধন মূলধনটো আহিব আপোনাৰ ছিম্পুল ইণ্টাৰেষ্টৰ প্ৰশ্নবিলাকত সদায় প্ৰিঞ্চিপাল প্ৰিন্সিপাল হ'ল আমাৰ কি মূলধন হ'ল মূলধন অসমীয়াত মূলধন এইটো লিখি ল'ব তাৰে পিছত আহিব আমাৰ কি ৰেট আহিব ৰেট ৰেট হ'ল আমাৰ অসমীয়াত ক'ব গ'লে দৰ তাৰে পিছত আহিব আমাৰ টাইম টাইম আহিব টাইম হ'ল আমাৰ কি হ'ব অসমীয়াত সময় টাইম হ'ল আমাৰ সময় তাৰে পিছত আহিব আমাৰ ইণ্টাৰেষ্ট ইণ্টাৰেষ্ট আহিব ইণ্টাৰেষ্ট হ'ল আমাৰ সুদ ইণ্টাৰেষ্ট সুদ তাৰে পিছত আহিব আমাৰ এমাউণ্ট এমাউণ্ট আহিব আৰু এমাউণ্টৰ এমাউণ্টটো আমি অসমীয়াত কি ক'ম মিশ্ৰ ধন মিশ্ৰ ধন ত' এইকেইটা হ'ল আমাৰ প্ৰধান বস্তু তাৰে পিছত আহিব আমাৰ কি সূত্ৰটো বা ফৰ্মুলাটো আমি যদি চিম্পল চিম্পুল ইণ্টাৰেষ্ট ওলাব দিয়ে তেতিয়া আমি কোনটো ফৰ্মুলা ইউজ কৰিম এইটো হ'ব আপোনাৰ এছ আই চিম্পল ইণ্টাৰেষ্ট ইকুৱেল কি হ'ব আমাৰ পি টি আৰ বাই হাণ্ড্ৰেড ত' এইটো হ'ল আপোনাৰ কি হ'ল চিম্পুল ইণ্টাৰেষ্টৰ ফৰ্মুলা পি টি আৰ বাই হাণ্ড্ৰেড এইটো মনত ৰাখিব তাৰপিছত এইটো আপোনালোকে বহুত নোট কৰি ল'ব তাৰে পিছত আমি যদি ওলাব যাওঁ প্ৰিঞ্চিপাল প্ৰিঞ্চিপাল প্ৰিঞ্চিপালটো যদি ওলাব দিয়ে তেতিয়া আমি কোনটো সূত্ৰ ইউজ কৰিব লাগিব হাণ্ড্ৰেড ইন্টু এছ আই হাণ্ড্ৰেড ইন্টু এছ আই ডিভাইডেড বাই আৰ ইণ্টু টি তো ইয়াতে আপোনাৰ কি কি হ'ল এইটো হ'ল প্ৰিন্সিপাল এইটো হ'ল আপোনাৰ হ'ল হাণ্ড্ৰেড এইটো চিম্পুল ইণ্টাৰেষ্ট হ'ল এছ আই চিম্পুল ইণ্টাৰেষ্ট আৰ ৰেট টি টাইম তাৰে পিছত আপোনালোকৰ যদি আৰু ওলাব লাগে আৰ ৰেড ৰেড যদি ওলাব দিয়ে ত' ৰেটটোৰ আপোনাৰ ফৰ্মুলাটো হ'ব হাণ্ড্ৰেড ইণ্টু এছ আই হাণ্ড্ৰেড ইন্টু এছ আই ডিভাইডেড বাই পি ইণ্টু টি পি ইন টু টি ত' এছ আই হ'ল চিম্পুল ইণ্টাৰেষ্ট পি হ'ল আপোনাৰ প্ৰিঞ্চিপাল তাৰপিছত টি হ'ল আপোনাৰ টাইম তেতিয়া কি ওলাব আমাৰ ৰেটটো ওলাব তাৰে পিছত আছে আপোনাৰ আমি যদি সময়টো ওলাব দিয়ে টাইমটো যদি ওলাব দিয়ে তেতিয়া কি কৰিব লাগিব লাগিব আমি টি ইকুৱেল হাণ্ড্ৰেড ইন্টু এছ আই ডিভাইডেড বাই আৰ ইণ্টু পি এছ আই এইটো কি হ'ব আপোনাৰ ৰেট পূৰণ প্ৰিন্সিপাল আৰু ওপৰত হ'ব আপোনাৰ কি হাণ্ড্ৰেড ইন্টু এছ আই চিম্পল ইণ্টাৰেষ্ট কি ওলাব আমাৰ টাইম ওলাব তাৰে পিছত আপোনাৰ আৰু এমাউণ্ট এমাউণ্ট যিটো থাকে আপোনাৰ এমাউণ্টটো যদি ওলাব দিয়ে এমাউণ্ট হ'ল আপোনাৰ মিশ্ৰ ধনটো ত' এইটো বেছিকৈও সুধি থাকে আপোনাৰ এমাউণ্টটো বেছি প্ৰশ্নত আপোনাৰ ওলাব দিয়ে এইটো ভালকৈ মনত ৰাখিব এইটো যদি ওলাব লাগে আমি কি কৰিব লাগিব প্ৰিন্সিপাল প্ৰিন্সিপাল প্লাছ এছ আই ত' চিম্পুল ইণ্টাৰেষ্ট চিম্পুল ইণ্টাৰেষ্টৰ লগত যদি আমি মূলধন বা প্ৰিঞ্চিপালটো যোগ কৰোঁ তেতিয়া আমি কি পাম এমাউণ্টটো পাম এমাউণ্টটো পাম তেতিয়া আমি আৰু এইটো আপোনাৰ আৰু এটা এই এইটো আপোনাৰ প্ৰথমতে কি কৰিব লাগিব চিম্পুল ইণ্টাৰেষ্টটো ওলাই ল'ব লাগিব আপোনালোকে চিম্পুল ইণ্টাৰেষ্টটো আমি কেনেকৈ ওলাম চিম্পুল ইণ্টাৰেষ্টটো ওলাব লাগিলে আমি কি কৰিব লাগিব পি প্ৰিন্সিপালটো চাগিলে আপোনাৰ এইটো আপোনাৰ গোটেই এইটো এমাউণ্টটো ওলাব প্ৰিন্সিপালটো আমি এনে পি আৰ টি ডিভাইডেড বাই হাণ্ড্ৰেড হ'লে আমি কি পাওঁ চিম্পুল ইণ্টাৰেষ্টটো পাওঁ এই চিম্পুল ইণ্টাৰেষ্টটো ওলাই যিটো চিম্পুল ইণ্টাৰেষ্টৰ আপোনাৰ সংখ্যা হ'ব চিম্পুল ইণ্টাৰেষ্টৰ যিটো সংখ্যা হ'ব সেইটোৰ লগত আমি কি প্লাছ কৰিব লাগিব এইটো প্ৰিন্সিপাল এমাউণ্টটো প্লাছ কৰিব লাগিব প্রিন্সিপাল এমাউন্ট প্লাস করলে আমার কি ওল সরি প্রিন্সিপালটা প্লাস করবো মূলধনটা আমার এমাউন্ট ওলাম এমাউন্ট এমাউন্ট ওলাব এমাউন্ট হল আমার মিশ্র ধন যাব তো প্রথম প্রশ্নটা আছে আপনার ফাইন দ্য সিম্পল ইন্টারেস্ট অন আর এস ফাইভ থাউজেন্ড টু হান্ড্রেড ফর টু ইয়ার্স এট সিক্স পার্সেন্ট পার এনাম তো ইয়াতে আপনার আমার কি ওলাব দিছে ফাইন দ্য চিম্পুল ইন্টারেস্ট আমার ওলাব দিছে দিছে পাঁচ হাজার দুশো পাঁচ হাজাৰ দুশ টকাৰ ওপৰত ধৰি লওক আপুনি পাঁচ হাজাৰ দুশ টকা কোনোবা এজনক ধাৰত দিছে বা সোঁতত দিছে আপুনি দুই বছৰৰ কাৰণে সোঁতত দিছে আৰু কিমান পাৰ্চেণ্ট আপুনি তাত কিমান পাৰ্চেণ্ট ৰেটত আপুনি সোঁতত দিছে পাঁচ হাজাৰ দুশ টকাটো ছিক্স পাৰ্চেণ্ট ছিক্স পাৰ্চেণ্ট আপুনি বছৰি কি কৰিব আপুনি বছৰি ৰেটত ছিক্স পাৰ্চেণ্ট ৰেটত আপুনি পাঁচ হাজাৰ দুশ টকাটো আপুনি দুই বছৰৰ কাৰণে এজনক ধাৰত দিছে বা আপুনি দিছে আৰু মানে ইণ্টাৰেষ্টত ত' সেইটো সুধিছে ত' আমি এতিয়া কি দিছে ইয়াতে আপোনাৰ ফাইন দ্য চিম্পুল ইণ্টাৰেষ্ট তো আমি ইণ্টাৰেষ্টটো কিমান পাম আমি সূতটো কিমান পাম সেইটো সুধিছে তো এইটো একদম আপোনাৰ চিম্পুল এইটো বহুত টান নহয় এইটো আমি ডাইৰেক্ট সূত্ৰটো আমি প্ৰয়োগ কৰি ল'ম সূত্ৰটো প্ৰয়োগ কৰাৰ লগে লগে আমি পাম সূত্ৰটো আমাৰ কি কি আছিলে পি টি আৰ বাই হাণ্ড্ৰেড পি টি আৰ বাই হান্ড্রেড তো টি আর বাই হান্ড্রেড হলে আমার কি হবো প্রিন্সিপাল আমার কোনিন্সিপাল আহিব আমার পাঁচ হাজার দুশ টাকা এইট হল আমার প্রিন্সিপাল হল তো আমি কি কৰিম ইয়াতে পাঁচ হাজার তারে লগত পূৰণ পুরন কি আছে টি হব টি হব আমার কি টাইম টি টু টাইম হলে আমার কি হব বছর আমার সময় দিছে ইন্টু টু হল তারে পিছত কি আছে আমার আর আর টু হল আমার কিট কিমান দিছে আমাক সিক্স পার্সেন্ট দিছে ইয়াতে ছিক্স আহিব ডিভাইডেড বাই কি হ'ব আমাৰ হাণ্ড্ৰেড ত' ইয়াতে আপোনাৰ কি হ'ব শূন্য শূন্য এই দুটা কটা যাব আপোনাৰ কটা যোৱাৰ পিছত কি হ'ব ছিক্স ইন্টু টু ছ দুগুণ বাৰ হ'ব বাৰ পোৰণ বাৱন্ন হ'লে আমাৰ কিমান হ'ব উত্তৰটো বাৰ পোৰণ বাৱন্ন হ'লে আমাৰ উত্তৰটো হ'ব ছশ চৌব্বিছ ত' আমি কিমান পালোঁ ফাইন আই চিম্পুল ইণ্টাৰেষ্ট আমি চিম্পুল ইণ্টাৰেষ্ট বা সৰহ লুটটো পালোঁ আমি ছশ চৌবিছ ত' ইয়াৰে আমাৰ অপশ্যনত কোনটো আছে আপোনাৰ অপশ্যন ডিত আছে ছশ চৌবিছ এইটো হ'ব আমাৰ শুদ্ধ উত্তৰটো ত' বুজি পালেনে আপোনালোকে এবাৰ ভালকৈ চাব গোটেইখিনি যদি বুজি নাপায় ভিডিঅ'টো ৰিপিট কৰি চাব আৰু আপোনালোকে বহীত নোট কৰি ল'ব তেতিয়া আপোনালোকৰ পিছত আপোনালোকে কনফিউজ নহয় বা পিছত বুজি নোপোৱাকৈ নাথাকে দুই নম্বৰ প্ৰশ্নটো আছে আপোনাৰ আৰ এছ টুৱেলভ হাণ্ড্ৰেড ইজ লেণ্ট আউট এট ফাইভ পাৰ্চেণ্ট পাৰ এনাম চিম্পুল ইণ্টাৰেষ্ট ফৰ থ্ৰী ইয়াৰ্ছ ফাইন দ্য এমাউণ্ট আফটাৰ থ্ৰী ইয়াৰ্ছ তো ইয়াতে আমাক কি ওলাব দিছে ফাইন দ্য এমাউণ্ট আফটাৰ থ্রী ইয়াৰ্চ আমাক ইয়াতে এমাউণ্টটো ওলাব দিছে মিশ্ৰ ধনটো ওলাব দিছে ইয়াতে কি দিছে যে বাৰশ টকা ধৰক আপুনি বাৰশ টকা ধাৰলৈকে দিছে যিকোনো কোনোবাজনক বা লগৰ বা কোনোবাক আপোনালোকে বাৰশ টকা ধাৰলৈকে দিছে ফাইভ পাৰ্চেণ্ট পাৰ এনাম চিম্পুল ইণ্টাৰেষ্ট তো আপোনালোকে ইণ্টাৰেষ্টটো কিমান পাৰ কিমান আপোনালোকৰ দৰত দিব বা কিমান ৰেটত দিছে প্ৰতি বছৰে ফাইভ পাৰ্চেণ্ট দৰত আপোনালোকে বাৰশ টকাটো কোনোবাক ধাৰ লৈ দিছে বা কোনোবাক দিছে পইচাটো লগৰ আৰু কিমান বছৰৰ কাৰণে দিছে আপোনালোকে তিনি বছৰৰ কাৰণে দিছে ত' ইয়াতে সুধিছে যে দা ফাইন দ্য এমাউণ্ট আফটাৰ থ্ৰী ইয়াৰ্ছ ত' সেই তিনি বছৰৰ পিছত সেই বাৰশ টকাটো কিমান টকা কিমান টকা হৈ আপোনালোক আপুনি ঘূৰাই পাব সেইটো সুধিছে ট'টেল এমাউণ্টটো আপোনালোকে কিমান পাব ত' এইটো আপুনি কৰিব লাগিলে কি কৰিব লাগিব এমাউণ্টৰ আমাৰ যিটো আপোনালোকক মই সূত্ৰটো দিছিলোঁ সেইটো ইউজ কৰিব লাগিব ইয়াতে সেইটো ব্যৱহাৰ কৰিব লাগিব ত' আমি ইয়াতে এমাউণ্টটো ইউ এমাউণ্টৰ এইটো সূত্ৰটো ইউজ কৰিম কি হ'ব আমাৰ এমাউণ্ট চৰি এমাউণ্ট ইকুৱেল আমাৰ কি হ'ব যে আমি প্ৰিন্সিপাল প্লাছ কি কৰিব লাগে আমি ইণ্টাৰেষ্ট প্ৰিঞ্চিপাল প্লাছ আমি ইণ্টাৰেষ্ট কৰিব লাগে পি প্লাছ এছ আই বা ইণ্টাৰেষ্ট যিকোনো ত' প্ৰিন্সিপাল প্লাছ ইণ্টাৰেষ্টটো আমি প্লাছ কৰিলে কি পাম এমাউণ্ট পাম তো ইয়াতে আমি কি লি কেনেকৈ আমি কৰিব লাগিব ইকুৱেল মই আপোনাক দেখুৱাই দি আছোঁ এইটো হ'ল আমাৰ এ যদি আমি এনেকৈ ধৰি লওঁ প্রিন্সিপাল তো আমার কিমান আছে প্রিন্সিপাল আছে আমার মূলধন আছে বারোশো টাকা আমি ইয়াতে বারশো টাকা তো লই লম পিছত কি কৰিম আমি প্লাস কৰিম প্লাস করে আমি কি কৰিম আমাকে এটা লাগিল ইন্টারেস্ট ইন্টারেস্টর বারোশো প্লাস করলে আমার এমাউন্ট ওলাই যাব তো ইন্টারেস্ট লাগিলে আমি কি কৰিম ইন্টারেস্টর সূত্র ইয়াতে প্ৰয়োগ প্রয়োগ লাগিব পি টি বাই হান্ড্রেড পিটিআর বাই হান্ড্রেড করল তো ইকুয়াল আমার কি হব টুয়েলভ হান্ড্রেড প্লাস প্রিন্সিপাল কিমান আছে আমার বারোশো টাকা প্ৰিঞ্চিপাল আছে আমাৰ বাৰশ টকা পূৰণ টাইম আমাৰ কিমান দিয়া আছে থ্ৰী ইয়াৰ্ছ দিয়া আছে আমাৰ টাইম থ্ৰী ছৰি ঠিক আছে থ্ৰী ইয়াৰ্ছ দিয়া আছে ইণ্টাৰেষ্ট ফৰ থ্ৰী ইয়াৰ্ছ ইয়াতে আহিব তিনি তাৰে পিছত আমাৰ ৰেট ৰেট কিমান দিয়া আছে ফাইভ পাৰ্চেণ্ট দিয়া আছে আমাৰ ফাইভ ত' ডিভাইডেড বাই কিমান হ'ব আমাৰ হাণ্ড্ৰেড হ'ব ত' ইয়াতে আমাৰ কি হ'ব উত্তৰটো আমি ইয়াতে শূন্য শূন্য ইয়াতে কাটি দিম আমি পাঁচ তিনি গুণ পোন্ধৰ হ'ল পোন্ধৰ পূৰণ যদি বাৰ আপুনি কৰে পোন্ধৰ বাৰণ পোন্ধৰ পুৰণ বাৰ আমাৰ কি হ'ব বাৰশ প্লাছ পোন্ধৰ পূৰণ বাৰ হ'ব আমাৰ এশ আশী এশ আশী হ'ল তো আমাৰ উত্তৰটো কি হ'ব উত্তৰটো হ'ব আমাৰ বাৰশৰ লগত যদি বাৰশৰ লগত যদি আমি এশ আশী যোগ কৰোঁ তেৰশ আশী টকা আমাৰ কি হ'ল এমণ্ট হ'ল বা আমাৰ মিশ্ৰ ধন হ'ল আপুনি তিনিবছৰ পিছত কি পাব গোটেইখিনি বাৰশ টকা আপুনি ধাৰলৈকে দি তিনিবছৰ পিছত পাব আপুনি আপোন আপুনি তেৰশ আশী টকা ত' ইয়াতে আপোনাৰ কোনটো আছে অপচন অপশ্যন আছে এইট ইয়াতে আছে তেৰশ আশী টকা তো ইয়াতে শুদ্ধ উত্তৰটো হৈ যাব তেৰশ আশী টকা তো আপোনালোকে বুঝি বুঝি যদি পোৱা নাই এবাৰ চাব ভালকৈ চাই গোটেইখিনি নোট কৰি লব নোট কৰিলে নিশ্চয় বুজিব এইখিনি বহুত বেছি টান নহয় আপোনালোকে অলপ ভালকৈ চালে এক্সামত ধুনীয়াকৈ কৰিব পাৰিব তিনি নম্বৰ প্ৰশ্নটো আছে আপোনাৰ ইণ্টাৰেষ্ট অপটেইনড অন এ সাম অফ আৰ এছ ফাইভ থাউজেণ্ড ফৰ থ্ৰী ইয়াৰ্চ ইছ আৰ এছ ফিফটিন হাণ্ড্ৰেড ফাইন দা ৰেড পার্সেন্ট তো ইয়াতে আমাক সুধিছে কি আমাক ইয়াতে ৰেটটো ওলাব দিছে দৰটো ওলাব দিছে দৰ পাৰ্চেণ্টো ৰেড পাৰ্চেণ্টটো ত' ইয়াতে দিছে যে ইণ্টাৰেষ্ট অপটেননে ছাম অফ আৰ এছ ফাইভ থাউজেণ্ড ত' পাঁচ হাজাৰ টকা আপুনি যদি কোনোবাক তিনিবছৰৰ কাৰণে দিয়ে ত' তিনিবছৰ কাৰণে আপুনি পাঁচ হাজাৰ টকা দি আপুনি কি কৰিলে ইণ্টাৰেষ্টটো আপুনি সোঁতটো কিমান আপুনি পালে পোন্ধৰশ টকা সুত পালে তিনিবছৰত পাঁচ হাজাৰ টকা দি আপুনি পোন্ধৰশ টকা সুত পালে ত' আপুনি এতিয়া ইয়াক আপোনাক ওলাব দিছে কিমান পাৰ্চেণ্ট টকাত বা কিমান পাৰ্চেণ্ট দৌৰত আপুনি সেই পাঁচ হাজাৰ টকাটো লগৰজনক বা কোনোবাক আপুনি সোঁতত দিছিলে সেইটো সুধিছে আপোনাৰ প্ৰথমতে গণিতৰ সদায় প্ৰথমতে প্ৰশ্নটো ভালকৈ পঢ়ি ল'ব পঢ়িলে বুজি ল'ব গোটেই কথাখিনি বুজি লোৱাৰ পিছতহে আপোনালোকে অংকটো কৰিব চাব যে সুধিছে কি প্ৰথমতে সুধিছে কি চাব সেইটো চোৱাৰ পিছত আপোনালোকে ধুনীয়াকৈ কৰিব পাৰিব তো ইয়াতে আমাক ৰেট সুধিছে ত' আমি ৰেটৰ যিটো আৰ সূত্ৰটো আছিলে ৰেট উলিয়াই সূত্ৰটো আমি ইয়াতে ইউজ কৰিম ইয়াতে আমি কি ইউজ কৰিম আৰ আৰু ৰেটৰ সূত্ৰটো আমাৰ কি কি আছিলে আৰ ইকুৱেল হাণ্ড্ৰেড ইন টু এছ আই

ত' ফাইভ থাউজেণ্ড ইনটো থ্ৰী ত' ইকুৱেল আমাৰ কিমান হ'ব ইয়াতে ইয়াতে আমি যদি শূন্য শূন্য ইয়াতে কাটি দিওঁ আমি কি হ'ব ওপৰত আপোনাৰ পোন্ধৰশ থাকি গ'ল ওপৰত আমাৰ পোন্ধৰশ থাকি গ'ল আৰু ইয়াতে আমাৰ কি হ'ল পঞ্চাছ পূৰণ তিনি হ'ল পঞ্চাছ পূৰণ তিনি হ'লে আমাৰ কিমান হ'ব এশ পঞ্চাছ পোন্ধৰশ ডিভাইডেড বাই এশ পঞ্চাছ হ'ল এশ পঞ্চাছত আমি শূন্য শূন্য কাটি দিলোঁ শূন্য শূন্য কাটি দিলে আমাৰ এশ পঞ্চাছক পোন্ধৰ দি কেইবাৰ যাব দশ বার যাব পনেরো হক আমার দশ বার যাব তো আমার কিব রেড পার হবো আমার দশ পেন্ট ই আপনার অপশন কোন আছে সি সিৎ আছে দশ আর দশ প্সে আমার শুদ্ধ উত্তর চারি নম্বর প্রশ্নটা দিছে আপনার ফাইন্ড দ্য রেট অফ ইন্টারেস্ট ইফ দ্য এমাউন্ট আফটার টু ইয়ার্স অফ সিম্পল ইন্টারেস্ট অনএপিটাল অফ আর এস টুয়েলভ হান্ড্রেড ইজ আর এস ফোরটিন হান্ড্রেড ফোরটি তো ইয়াতে আমাক সুধিছে কি ফাইন দ্য ৰেট অফ ইণ্টাৰেষ্ট তো প্ৰথমতে আমি গম পালোঁ যে আমাক ৰেটটো সুধিছে ৰেটটো ওলাব লাগিব আমি দৰটো ওলাব লাগিব তাৰপিছত আমি প্ৰশ্নটো বুজি ল'ম ফাইন দ্যা ৰেট অফ ইণ্টাৰেষ্ট ইফ দ্য এমাউণ্ট আফটাৰ টু ইয়াৰ্ছ অফ চিম্পল ইণ্টাৰেষ্ট কেপিটেল অফ আৰ এছ টুৱেলভ হাণ্ড্ৰেছ ফ'ৰ আৰ এছ ফ'ৰ ফ'ৰ্টিন হাণ্ড্ৰেড ফৰ্টি ত' ইয়াতে ধৰি লওক আপুনি বাৰশ টকা এটা কোনোবাক ধাৰলৈকে দিছে কোনোবাক ধাৰলৈকে দিছে দি আপুনি দুই বছৰ পিছত সোতে মোলৈ আপুনি কিমান টকা পাইছে আপুনি সোতে মোলৈ টকাটো পাইছে চৈধ্যশ চল্লিছ টকা আপুনি এমাউন্ট পাইছে মিশ্র ধন পাইছে হোটে মূলে পাইছে তো এতিয়া আমি আমাকে ওলো রেট আপনি কি পার্সেন্ট দি আপুনি দুই বছর পিছত বারোশো টাকা চোদ্দশো চল্লিশ টাকা হিসাবে আপনি পাইছে তো এইটাই আমি ওলাম সাব ভালক ইয়াতে আমি প্রথমতে ধরি লব লাগিব এমাউন্ট আমার এমাউন্ট হল কিমান এমাউন্ট হল আমার চৈদ্শো চল্লিশ টাকা তারপর আমার প্রিন্সিপাল আছে কিমান আমাক কিমান আমার আছে বারশো টাকা মূলধন আছে টকা টাকা পিছত আমি এতিয়া ইন্টারেস্ট ইণ্টাৰেষ্টটো ওলাব লাগিব ইণ্টাৰেষ্টটো আমি ওলাম কেনেকৈ চৈধ্যশ চল্লিছ চৈধ্যশ চল্লিছ মাইনাছ বাৰশ চৈধ্যশ চল্লিছ মাইনাছ বাৰশ টকা হ'লে আমাৰ কিমান হ'ব সমান হ'ল আমাৰ দুশ চল্লিছ ত' দুশ চল্লিছটো হ'ল আমাৰ কি ইণ্টাৰেষ্ট দুশ চল্লিছটো হ'ল আমাৰ ইণ্টাৰেষ্ট দুশ চল্লিছটো আমি ইণ্টাৰেষ্ট পাই গ'লোঁ তো এতিয়া আমি ৰেটটো ওলাম এইখিনি আপোনালোকে ন'ট কৰি ল'ব আমি এতিয়া ৰেটটো ওলাম ইয়াতে যেতিয়া আমি ৰেটটো ওলাওঁ ৰেটৰ আমি সূত্ৰটো কি আছিলে আৰ ইকুৱেল হাণ্ড্ৰেড ইণ্টু এছ আই ডিভাইডেড বাই পি ইন্ পি ইন টু টি তো ইয়াতে আমাৰ কি হ'ব ইকুৱেল আমাৰ হাণ্ড্ৰেডটোতো আহিলে আপোনাৰ হাণ্ড্ৰেড ইন্টু এছ আই আমি কিমান পালোঁ এছ আই কিমান পালোঁ চিম্পুল ইণ্টাৰেষ্ট আমি কিমান পালোঁ দুশ চল্লিছ টকা চিম্পুল ইণ্টাৰেষ্ট পালোঁ আমি দুশ চল্লিছ টকা তাৰপিছত আমাৰ প্ৰিঞ্চিপাল আছিলে কিমান প্ৰিঞ্চিপাল আছিলে আমাৰ বাৰশ প্ৰিন্সিপেল আছিলে বাৰশ এইটো আছিলে আপোনাৰ মূলধন বাৰশ তাৰে পিছত পুৰণ আমাৰ কি আছিলে পিন টু টি টাইম টাইম আমাৰ কি আছিলে টু ইয়াৰ্ছ ইয়াতে কি হ'ব টু হ'ব তো ইয়াতে টু হ'লে আমাৰ শূন্য শূন্য কাটা যাব শূন্য শূন্য কাটা গ'ল শূন্য শূন্য কাটা গ'লে আমাৰ আমাৰ কি হ'ব ইয়াতে দুশ চল্লিছ আপোনাৰ আহি গ'ল ওপৰত দুশ চল্লিছ আহ দুশ চল্লিছ হ'ল তাৰপিছত আমাৰ বাৰ দুগুণ কিমান হ'ব চৌব্বিছ হ'ল তলত আহি যাব আমাৰ চৌব্বিছ ত' আমাৰ কিমান হ'ব দুশ চল্লিছক চৌব্বিছেদি কেইবাৰ যাব দুশ চল্লি দুশ চল্লিছক চৌবিছেদি যাব আমাৰ দহবাৰ তো দহবাৰ গ'লে আমি কিমান পালোঁ ৰেট অফ ইণ্টাৰেষ্টটো আমি কিমান পালোঁ টেন পাৰ্চেণ্ট ইয়াতে আপোনাৰ অপশ্যন গুণটো আছে চি টেন পাৰ্চেণ্ট ত' এইটো আপোনালোকে মনত ৰাখিব এনেকৈ প্ৰথমতে যদি ইণ্টাৰেষ্টটো আপোনাৰ উলিয়াই দিয়া নাথাকে এমাউণ্টটো দিয়া থাকে তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগিব মূলধনৰ পৰা এমাউণ্টৰ পৰা আপোনাৰ মিশ্ৰ ধনৰ পৰা মূলধনটো মাইনাছ কৰি ইণ্টাৰেষ্টটো ওলাই লৈ ৰেটৰ আপোনাৰ সূত্ৰত বহুৱাই দিলে গোটেই ৰেট পাৰ্চেণ্টটো ওলাই যাব পাঁচ নম্বৰ প্ৰশ্নটো আছে আপোনাৰ হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন দ্য চিম্পুল ইণ্টাৰেষ্ট অন এ প্ৰিঞ্চিপাল অফ আৰ এছ ফাইভ হাণ্ড্ৰেড বিং কেলকুলেটেড এট ফাইভ পাৰ্চেণ্ট পাৰ এন আম ফৰ থ্ৰী ইয়াৰ ফ'ৰ পাৰ্চেণ্ট পাৰ এন আম ফৰ ফ'ৰ ইয়াৰ্চ ইয়াতে আমাক ডিফাৰেঞ্চটো ওলাব দিছে হোৱাট ইজ দ্য ডিফাৰেঞ্চ ত' আমি পাৰ্থক্যটো ওলাব লাগিব আৰু ইয়াতে সুধিছে কি যে দ্য চিম্পুল ইণ্টাৰেষ্ট অন এ প্ৰিঞ্চিপাল অফ আৰ এছ ফাইভ হাণ্ড্ৰেড বিং কেলকুলেটেড এট ফাইভ পাৰ্চেণ্ট পাৰ এন আম ফৰ থ্ৰী ইয়াৰ্চ কৰিছে তিনি বছৰৰ কাৰণে ফাইভ পাৰ্চেণ্ট ৰেট বা ফাইভ পাৰ্চেণ্ট দৰত কি কৰিছে কেলকুলেশ্যন কৰিছে বা প্লাছ কৰিছে তাৰে পিছত দিছে যে ফ'ৰ পাৰ্চেণ্ট পাৰ এনাম ফৰ ফ'ৰ ইয়াৰ্ছ আৰু চাৰি বছৰৰ কাৰণে কি কৰিছে ফ'ৰ পাৰ্চেণ্ট দৰত চাৰি পাৰ্চেণ্ট দৰত ৰেটত আপোনাৰ কি কৰিছে কেলকুলেশ্যন কৰিছে এই যি আপোনাৰ তিনি বছৰত ফাইভ পাৰ্চেণ্ট ৰেটত আৰু চাৰি বছৰত ফ'ৰ পাৰ্চেণ্ট ৰেটত আপোনাৰ ইণ্টাৰেষ্টটো জব কৰিছে বা কেলকুলেট কৰিছে তাৰে মাজৰ যিটো আমাৰ পাৰ্থক্য বা মাজৰ যিটো ডিফাৰেন্স সেই ডিফাৰেন্সটো আমাক ওলাব দিছে আৰু সেই ডিফাৰেন্সটো আমি কেনেকৈ ওলাম ইয়াতে আমি ডিফাৰেঞ্চটো ওলাম প্ৰথমতে আমি কি কৰিব লাগিব ইণ্টাৰেষ্ট আমি ইণ্টাৰেষ্টটো ওলাব লাগিব ইণ্টাৰেষ্টটো আমি কি ওলাম প্ৰথম ইণ্টাৰেষ্ট নাম্বাৰ ওৱান এক নম্বৰ ইণ্টাৰেষ্টটো আমি ওলাই ওলাই ল'ব লাগিব ইণ্টাৰেষ্ট ইণ্টাৰেষ্ট নম্বৰ ওৱান এইটো আমি ওলাই ল'ব লাগিব এইটোত কি কি হ'ব আমাৰ সূত্ৰটোতো জানে আপোনালোকে পি টি আৰ বাই হাণ্ড্ৰেড পি টি আৰ বাই হাণ্ড্ৰেড পি টি আৰ বাই হাণ্ড্ৰেড ত' ইণ্টাৰেষ্ট ওৱানটো আমাৰ কি হ'ব পি আমাৰ কিমান আছে মূলধন আমাৰ কিমান আছে পাঁচশ আছে মূলধন পাঁচশ আছে পুরন আমার টাইম কি আছে প্রথমটাত টাইম আছে আমার তিন বছর পুরন টিনি হল কি আছে রেট দিয়া আছে আমার ফাইভ পার্সেন্ট রেট দিয়া আছে ফাইভ পার্সেন্ট হান্ড্রেড হল তো আমি কি করেম শূন্য শূন্য কাটি দিম শূন্য শূন্য কাটি দিম পাঁচ তিনগুণ পনেরো হল পাঁচ গুণ পনেরো হল তারপর আমার কি হল পনেরো পুরন পাঁচ পনেরো পুরন পাঁচ আমার কি হব সেভেন্টি ফাইভ তো এইটু হল কি আমার সেভেন্টি ফাইভ ইন্টারেস্ট হল আমার প্রথম তো ইন্টারেস্ট প্ৰথমটো ইণ্টাৰেষ্ট মানে আপোনাৰ তিনি বছৰত ফাইভ পাৰ্চেণ্ট যিটো আপোনাৰ ৰেট কেলকুলেচন কৰিছে সেইটোৰ ইণ্টাৰেষ্টটো হ'ল আমাৰ ছেভেণ্টি ফাইভ এতিয়া আমি ইণ্টাৰেষ্ট টু আমি পিছৰ চাৰি বছৰ আৰু চাৰি পাৰ্চে ফ'ৰ পাৰ্চেণ্ট সেইটো আমি ওলাব লাগিব সেইটো ইণ্টাৰেষ্ট নম্বৰ আমি টু দি দিলোঁ এইটো আমি কি কৰিম এইটোতো আপোনাৰ সেই চেমেই হ'ব প্ৰচেছ পি টি আৰ বাই হাণ্ড্ৰেড পি টি আৰ বাই হাণ্ড্ৰেড হ'ল ত' ইয়াতে আপোনাৰ আহিব কি প্ৰিন্সিপাল আমাৰ মূলধন কিমান আছে পাঁচশ আছে এইটোতো পাঁচশ আছে তাৰে পিছত পুৰণ টাইম আমাৰ কিমান দিয়া আছে টাইম এইট দিয়া আছে আমার ফোর ইয়ার্স ইতে ফোর তারপর আমার কি আছে রেট আছে দর আছে আমার ফোর এইটো ফোর আসবো আহিগাল তলত হান্ড্রেড শূন্য শূন্য কাটা যাব চারি চারিগুণ ষোলো হল আপনার ষোলো পাঁচগুণ আমার কিমান হব আশি ষোলো পাঁচগুণ হল আমার আশি তো এইটুল আমার কি ইন্টারেস্ট নম্বর টু এই আপনার চারি বছরের আমার কি ইন্টারেস চারি পার্সেন্ট রেটের আমার ইন্টারেস্টওল ত' এতিয়া ইয়াৰে ডিফাৰেঞ্চটো আমি কি কৰিম ডিফাৰেঞ্চটো আমি কি কৰিম আশী আশী মাইনাছ যিটো আপোনাৰ ছেকেণ্ড ইণ্টাৰেষ্টত আমাৰ কিমান ওলাল আশী টকা ওলাল তাৰপিছত মাইনাছ প্ৰথমটোত আমাৰ কিমান ওলাইছিলে ছেভেণ্টি ফাইভ ওলাইছিলে আশীৰ পৰা পঁচাত্তৰ গ'লে আমাৰ কিমান হ'ল ফাইভ হ'ল ত' কিমান ওল'ল আমাৰ ডিফাৰেঞ্চটো পাঁচ টকা ইয়াতে আপোনাৰ অপশ্যন কোনটো আছে অপশ্যন এইট আছে পাঁচ টকা ত' এইটো আপোনাৰ চিম্পুল হয় অলপ ভালকৈ মনোযোগ দি প্ৰশ্নবিলাক পঢ়িব এক্সামত পঢ়িলে আপোনালোকে যেতিয়া বুজি পাব কি সুধিছে কেনেকৈ কৰিব দিছে তেতিয়া আপোনালোকে গোটেই সূত্ৰ মিলাই বা গোটেইখিনি বহাই কৰিব পাৰিব আৰু আজিৰ ভিডিঅ'টোত এইখিনি এই পাঁচটা প্ৰশ্ন আমি আলোচনা কৰিছোঁ কাৰণ আপোনাৰ মেথছৰ প্ৰশ্নবিলাক বুজালে বহুত টাইম গুচি যায় আপোনালোকৰ ইমান ধৈৰ্য্য নাথাকিব ইমান টাইম আপোনালোকৰ এটা ভিডিঅ' চাই থকাৰ ত' এইখিনিয়ে এই পাঁচটা প্ৰশ্ন আপোনালোকে আজি ভালকৈ চাব আৰু চিম্পুল ইণ্টাৰেষ্টৰ যিখিনি আপোনাৰ বেচিক বস্তু এইখিনি ভালকৈ মনত ৰাখিব তেতিয়াহ'লে আপোনালোকে গোটেই অংকখিনি কৰিব পাৰিব আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু আপোনাৰ শ্বেয়াৰ কৰি দিব বন্ধুবৰ্গৰ সৈতে সকলোকে শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ